নমস্কাৰ আজি এটা বিশেষ ভিডিঅ' লৈ আহিছো আপোনালোকৰ বাবে অসমত এতিয়া কেওফালে বানপানীয়ে একেবাৰে কালৰূপ ধৰিছে সংহাৰী ৰূপ আৰু মানুহে মানুহক সহায় কৰিবলৈ ওলাই আহিছে মই বিভিন্ন জায়গাত কমেন্টসও পাওঁ যে বাইদেউ আমিও কৰিব বিচাৰিছো আমিও দিব বিচাৰিছো বা কৰিব বিচাৰিছো কেনেকৈ আগবাঢ়ি যাব পাৰো বিচাৰি পোৱা নাই মাজতে মই দুটামান এনজিঅ'ৰ লগত গৈছিলো এঠাইলৈ আমি নিজেও অকলে এতিয়া কাৰ লগত ওলাই যাওঁ বুলি ইমান ইচ্ছা যায় আজি একটা বিশেষ অৰ্গেনাইজেশ্যন ৰবিনহুড আৰ্মি তেওঁলোকে ফাণ্ডছ নলয় তেওঁলোকে টকা পইচা নলয় তেওঁলোকে সামগ্ৰী লয় খাদ্য সামগ্ৰী লয় আৰু আজি ইয়াতে সেয়া পুৰা বান সাহায্যৰ বাবে কাৰ্যসূচী এনেকৈ চলি আছে বিভিন্নজনে সহায় কৰিছে গতিকে আপোনালোকেও যদি বিচাৰে তেওঁলোকক খাদ্য সামগ্ৰী দিব পাৰে ইতিমধ্যে চাউল যথেষ্ট পৰিমাণে তেওঁলোকে পাইছে আমি তেল আগবঢ়াইছো আমাৰ পৰিয়ালৰ তৰফৰ পৰা আমি মিঠাতেল 200 গ্ৰামৰ যিটো পায় সেইটো আগবঢ়াইছো এইটো বিষয়ে তেওঁলোকক আৰু কি কি প্ৰয়োজন তাৰ বিষয়ে পাঞ্চালী অলপ কৈ দিব ভালকৈ এতিয়া আমি মানে আপোনালোকে গম পাইছে ফ্লাডৰ কাৰণে আমি গোটেইখিনি গোটাই আছো বস্তু এখন লিষ্ট বনাইছিলো তাৰ মতে আমি বহুতখিনি বস্তু পাইছো সাহায্য এতিয়া আমাক তেলৰ দৰকাৰ হৈছে তাৰপিছত মুড়ি চিৰা যিখিনি মানে আপুনি ড্ৰাই বস্তু এনে পটাপট খাব পৰা বস্তু তেনেকুৱা তাৰপিছত আপোনাৰ হেৰি মানে মহৰ মানে এই যে মহ খেদোৱা ধূপ সেই তেনেকুৱা তাৰপিছত কেণ্ডেল মেচ বক্স তেনেকুৱা মেচ বক্স বাৰু সেইখিনি দিছে তথাপিও আৰু পানী বটল লাগে পানী বটল আমাক শিলচৰৰ কাৰণেও লাগে শিলচৰৰ কাৰণে আমি স্পেচিয়েলি আমি শিলচৰৰ কাৰণে আপোনালোকৰ লগত মানে অনুৰোধ জনাইছোঁ যাতে শিলচৰক আমাৰ মানে পানী দিয়াব পাৰে তাতে নাৱত আমাৰ তাতে ৰবিনহুড আৰ্মি শিলচৰে কৰি আছে সিহঁতে গৈ আছে পানী আমাক তাহাঁতি মানে ৰিকুৱেষ্ট কৰিছে কাৰণ তাহাঁতি ড'নাৰ্ছ পোৱা নাই পানী বিশেষকৈ তাহাঁতৰ কাৰণে আমাকো লাগে গোটেই পানীও লাগে গতিকে আমাক দিলেই হ'ল আৰু এইটো আমি উলুবাৰীত আমি সামগ্ৰী গোটাই আছোঁ আৰু ইফালে আমি গোটাই আছোঁ আপোনাৰ হেৰি মালিগাঁও যদি হেৰি চেৰি লাগে মই মাজতে যোগাযোগ নম্বৰ দিছিলোঁ মই এই ভিডিঅ'টোৰ তলতো যোগাযোগ নম্বৰ দি দিম কেপশ্যনত আপোনালোকে চাব পাৰিব আৰু যিহেতু মানুহখিনি সমস্যাত আছে আমি কৰ্মব্যস্ততাৰ মাজতে এনেকৈ এওঁলোকে যিহেতু কৰিবই আমি খালি আমাৰ সাহায্যখিনি আগবঢ়াই দিলে এওঁলোকে বস্তুখিনি সেইখিনি পোৱাই দিব পাৰিব বান আক্ৰান্ত লোকসকলক গতিকে আহক ওলাই আহক সহায় কৰক মানুহখিনিক আমাৰ সহায়ৰ প্ৰয়োজন ধন্যবাদ